বৰপেটা জিলাৰ আৰিফ হুছেইন সহ বাংলাদেশ আৰু পশ্চিমবংগৰ 11 জনকৈ জেএমবি সদস্যৰ বিৰুদ্ধে বেংগালুৰুৰ এনআইএৰ বিশেষ আদালতত দাখিল কৰা হৈছে অভিযোগনামা। ধৃত আটাইকেইটাৰ লগতে বৰপেটাৰ আৰিফ হুছেইনৰ বিৰুদ্ধে জেহাদীৰ কাৰ্যকলাপত জড়িত থকাৰ সন্দেহত এনআইএ অভিযোগনামা দাখিল কৰিছে। উল্লেখযোগ্য যে 2019 চনৰ 8 জুলাইত বেংগালুৰুৰ এটি ভাড়াঘৰত আৰক্ষী অভিযান চলাই বোমা আইডি নিৰ্মাণত ব্যৱহাৰ হোৱা বৈদ্যুতিন কিছু সামগ্ৰী, ৰাসায়নিক দ্ৰব্য, লগতে কণ্টেইনাৰ, সজীৱ পুলি, ডিজিটেল কেমেৰাকে ধৰি আপত্তিজনক বহুখিনি নথি পত্ৰ উদ্ধাৰ কৰিছিল। আৰু এই সন্দৰ্ভত অভিযান চলাই এনআইএ বৰপেটাৰ আৰিফ হুছেইন সহ বাংলাদেশ পশ্চিমবংগৰ 11টাকৈ দুৰ্ধৰ্ষ জেএমবি সদস্যক গ্ৰেপ্তাৰ কৰিছিল। বৰপেটা জিলাৰ আৰিফ হুছেইন সহ বাংলাদেশ আৰু পশ্চিমবংগৰ 11টাকৈ জেএমবি সদস্যৰ বিৰুদ্ধে বেংগালুৰুৰ এনআইএ আদালতত দাখিল কৰা হৈছে অভিযোগনামা। ধৃত আটাইকেইজনৰ লগতে বৰপেটাৰ আৰিফ হুছেইনৰ বিৰুদ্ধে জেহাদীৰ কাৰ্যকলাপত জড়িত থকাৰ সন্দেহত এনআইএ অভিযোগনামা দাখিল কৰিছে। উল্লেখযোগ্য যে 2019 চনৰ 8 জুলাইত বেংগালুৰুৰ এটি ভাড়াঘৰত আৰক্ষী অভিযান চলাই বোমা আইডি নিৰ্মাণত ব্যৱহাৰ কৰা কিছু সামগ্ৰী আৰু লগতে বৈদ্যুতিন সামগ্ৰী, ৰাসায়নিক দ্ৰব্য, কণ্টেইনাৰ, সজীৱ গুলি, ডিজিটেল কেমেৰা, বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ জব্দ কৰিছিল। আৰু তাৰ পিছতে অভিযান চলাইছিল এনআইএ বৰপেটাৰ আৰিফ হুছেইন সহ বাংলাদেশ পশ্চিমবংগৰ 11টাকৈ দুৰ্ধৰ্ষ জেএমবি সদস্যক গ্ৰেপ্তাৰ কৰিছিল।